গুৱাহাটী মহানগৰীত হঠাতেই লাগিল হাহাকাৰ। আৰু দিনৰ ভাগত গুৱাহাটীত সৃষ্টি হ'ল ৰাতিৰ দৰে পৰিৱেশ। চাৰিওকাষে কেৱল ধূলি আৰু ধূলি। ধূলিৰ ধুমুহাই আগুৰি ধৰিলে গুৱাহাটীৰ বায়ুমণ্ডল। আৰু তাৰ পাছৰ দৃশ্য এয়া। মঙলবাৰে দুপৰীয়া অহা এই ধূলিৰ ধুমুহাত স্তব্ধ হৈ পৰিল গুৱাহাটীৰ জনজীৱন। পথত ৰখাই দিয়া হ'ল বাহনসমূহ, কিয়নো ধূলিৰ বাবে একেবাৰে চিনি নোপোৱা হ'ল সমগ্ৰ অঞ্চল। দিনতে সৃষ্টি হ'ল অন্ধকাৰ সদৃশ পৰিৱেশৰ। হঠাতে এজাক ধুমুহা আহিল আৰু ধুমুহাই টছ নছ কৰা বিভিন্ন প্ৰান্তত ক্ষয় ক্ষতি ইতিমধ্যে বাতৰি আহিছে। আৰু আপোনাৰ টাইমেটৰ দৰ্শকসকলক আমি দেখুৱাইছোঁ, এনেধৰণে মহানগৰী এইসমূহ বেনাৰ এনেধৰণে ধুমুহাই হঠাতে ফালি পেলালে। আৰু অৱশ্যে কিছু সময়ৰ পিছত অহা বৰষুণজাকত ক্ৰমান্বয়ে স্বাভাৱিক অৱস্থা ঘূৰি আহিল। পিছে এনেকুৱা ধূলিৰ ধুমুহাৰ সময়ত আপুনিও কিছু সাৱধান হওক, কিয়নো এই ধূলিৰ ধুমুহাত থাকিব পাৰে বিভিন্ন ৰোগৰ বাহক বীজাণু। গতিকে এইকেইটা দিনত কিছু সাৱধান হৈ চলক। কেমেৰাত বিমলৰ সহযোগত পৰাগজ্যোতি বাঘফুকন, টাইম 8, গুৱাহাটী।